নমস্কার, মই লীলা দেৱী। অন্য এটা ভিডিঅ'লৈ আহিছোঁ। ভিডিঅ'টোৰ আৰম্ভণিতে সকলোৰে কুশল কামনা কৰিছোঁ। যদিও বা এইকেইদিন হৈছে প্ৰথমতে ৰ'দ, উৎকট ৰ'দ, থাকিব নোৱাৰা, তাৰপিছত বৰষুণ, বতাহ, ধুমুহা, তাৰপিছত আজি ভূমিকম্প, তাৰ মাজত আমাৰ জীৱন যাত্ৰা। কোনেও ক'ব নোৱাৰে কেতিয়া ৰ'দে পুৰি ছাই কৰিব পাৰে কলিজা, কোনেও ক'ব নোৱাৰে কেতিয়া ধুমুহাই ছাৰ খাৰ কৰিব পাৰে জীৱন প্ৰবাহ, কোনেও ক'ব নোৱাৰে কেতিয়া ভূমিকম্পই শেষ কৰিব পাৰে জীৱনৰ আশা। আমাৰ সাধাৰণতে কি হয়, আমাৰ জীৱনত যদি অকণমান ধুমুহা আহে আমি লগে লগে ভাগি যাওঁ, ভাবোঁ পৃথিৱীত সকলোতকৈ দুখী জানি আমাৰেই বেছি, আমাৰ জীৱনেই কিজানি আটাইতকৈ দুখী জীৱন। কিন্তু নহয়, কম বেছি পৰিমাণে আমাৰ সকলোৰে দুখ আছে, সকলোৰে জীৱনত প্ৰখৰ ৰ'দ আছে, কেতিয়াবা যদি ৰ'দ আছে, কেতিয়াবা ছাঁ, কেতিয়াবা যদি ধুমুহা বৰষুণ, কেতিয়াবা ফৰকাল বতল, কেতিয়াবা যদি ভূমিকম্প, কেতিয়াবা স্থিৰ চিত্ৰ এখন, এয়া সকলোৰে জীৱনত ঘটে কম বেছি পৰিমাণে। কিন্তু তথাপিতো আমি যদি জীৱনক ভাল পাব শিকোঁ, তেতিয়াহ'লে এই ধুমুহা, বৰষুণ, ৰ'দ, ভূমিকম্পৰ মাজতো আমি জীয়াই থকাৰ সপোন ৰচিব পাৰোঁ। জীৱন এটা তৎক্ষণাত শেষ কৰি দিয়াটো একো ডাঙৰ কথা নহয়, আৰু সেইটোত কোনো বাহাদুৰী নাই। অনুৰাধা শৰ্মা পূজাৰী বাইদেৱে কোৱাৰ দৰে যে মৃত্যুত কি গৌৰৱ আছে, আত্ম শেষ কৰি দিয়াটো, জীৱনটোক শেষ কৰি দিয়াটোত কি গৌৰৱ বা কি বাহাদুৰী, বাহাদুৰী জীয়াই থকাটোহে। আজি এটা কাহিনী ক'ম। অলপতে মই মোৰ পুৰণি এগৰাকী চিনাকি মানুহক লগ পালোঁ। বহুত বছৰ আগতে তেখেতক লগ পাইছিলোঁ, স্কুল এখনত কাম কৰিছিল, আৰু এদিন তেখেতৰ শৰীৰত ৰোগ এটাই দেখা দিলে, আৰু সেইকাৰণে তেখেতে কৰি থকা স্কুলৰ চাকৰিটো বাদ দি দিলে। তেখেতৰ হাজবেণ্ডেও যিহেতু চাকৰি কৰিছিল, চাকৰিয়ে ক'লে, তেখেত হাজবেণ্ডে ক'লে যে তুমি আৰু চাকৰি কৰিব নালাগে, আমি এতিয়া ট্ৰিটমেণ্ট কৰি লওঁ, তাৰপিছত তুমি আৰাম কৰা। এহাল ল'ৰা ছোৱালীৰে তেওঁলোকৰ সুখৰ সংসাৰখনত প্ৰথম যাক ধুমুহা আহিছিল তেওঁৰ শৰীৰত দেখা দিয়া সেই ৰোগটোৰ পৰা চেন্নাইত গ'ল, আৰু তাত প্ৰায় 9 মাহ চিকিৎসা চলিল, আৰু 9 মাহ চেন্নাইত থকাৰ পিছত এদিন ঘৰলৈ আহিল, আৰু তাৰপিছত ডক্টৰে ঘোষণা কৰিলে যে তেওঁ সুস্থ। সুস্থ আৰু স্বাভাৱিক জীৱন এটা যাপন কৰাৰ কাৰণে তেওঁক তেওঁৰ হাজবেণ্ডে যথেষ্ট উৎসাহ দিছিল, আৰু তেওঁক কামৰ পৰা আঁতৰাই ৰাখিছিল যে তুমি আৰু কাম কৰিব নালাগে, ঘৰতে থাকা। আৰু ল'ৰা ছোৱালীকেইটাও খুব ভাল পালে যে স্কুল কলেজৰ পৰা আহিলে তাহাঁতে মাকক লগ পায়, ঘৰখনত মাক থাকে, নহ'লেতো মাকো কামলৈ যায়, দেউতাকো যায়, ঘৰখনৰ ল'ৰা ছোৱালী দুটা স্কুলত যায়, তাৰপিছত আহি পাই মানে ঘৰটো খালীয়ে থাকে। গতিকে ঘৰত এতিয়া আহি মাকক লগ পাই ল'ৰা ছোৱালী হালেও ভাল পাৰে, আৰু সময় এনেকৈ আগবাঢ়ি থাকিল। এদিন ল'ৰাজনে চাকৰি পালে আৰু ছোৱালীজনীৰো বিয়া হৈ গ'ল। কিন্তু দুখৰ খবৰটো আহিল তেতিয়া, চাকৰিত গৈ থাকোঁতে এক্সিডেণ্ট হৈ ল'ৰাজন ঢুকাল। আটাইতকৈ ডাঙৰ ধুমুহা যাক ঘৰত তেতিয়াই বলে, আটাইতকৈ পুত্ৰৰ শোকৰ নিচিনা শোক পৃথিৱীত কোনো শোকেই নাই বুলি কয়। আৰু নিজৰ দেহৰ বেমাৰক জয় কৰা মানুহজনীয়ে পুত্ৰ শোকত আকৌ ভাগি পৰিল। সময় গৈ থাকিল আৰু এদিন লাহে লাহে সেই ঘাটো মলম কৰিল, আৰু এদিন ছোৱালীজনীক বিয়া দি উলিয়াই দিলে। সাধাৰণভাৱে জীৱন যাপন কৰি থাকিল কৰি থাকিল, আৰু হঠাৎ এদিন স্ট্ৰোক হৈ তেওঁৰ স্বামীয়েও এই সংসাৰৰ পৰা আঁতৰি গ'ল। সম্পূৰ্ণ অসহায় আৰু অকলশৰীয়া হৈ পৰিল মানুহগৰাকী। কিন্তু তাৰপিছততো তেওঁ জীয়াই থাকিব লাগিব নালাগিব জানো,
বহুতো মান বন্ধু বান্ধৱীৰ সহযোগত আচলতে আপোন মানুহ কাক কয় বিপদৰ সময়তহে বুজা যায়। বন্ধু বান্ধৱীখিনিক আহি সেই অসহায় হৈ পৰা মানুহজনীক পুনৰ থিয় কৰাই দিলে, ক'লে যে এনেকৈ ঘৰৰ ভিতৰতে যদি তই থাক তেতিয়াহ'লে তই বলিয়া হৈ যাবি, গতিকে তই এটা কাম কৰিবলৈ ল। এই গোটেই ধুমুহা তেওঁৰ জীৱনলৈ আহিল 50 বছৰ বয়সতে। 50 বছৰত ভৰি থোৱাৰ আগতে এইকেইজাক আটাইকেইজাক ধুমুহা তেওঁৰ জীৱনত আহিল। প্ৰথমতে তেওঁৰ নিজৰ দেহত অসুখ, তাৰপিছত তেওঁৰ ল'ৰাটো হেৰুৱালে, তাৰপিছত তেওঁৰ স্বামীক হেৰুৱালে, তাৰপিছত তেওঁৰ জীৱন প্ৰবাহিত 50 বছৰীয়া এগৰাকী অসহায় মহিলাৰ জীৱন যাত্ৰা। তেওঁতো জীয়াই থাকিব লাগিব, মৃত্যুত কোনো বাহাদুৰী নাই, জীয়াই থকাতহে বাহাদুৰী। তেওঁৰ বন্ধু বান্ধৱীখিনিৰ সহযোগত মহিলাজনী এতিয়া থিয় হ'ব লৈছে। তেওঁ এখন মোৰ দৰে বুটিক খুলিছে এতিয়া, আৰু মোৰ দৰে এনেকৈ কাপোৰ লৈ তেওঁ ব্যৱসায় আৰম্ভ কৰিছে। বুটিকলৈ নতুন নতুন মানুহ আহে আৰু নতুন নতুন মানুহখিনিৰ সৈতে তেওঁ এটা সম্পৰ্ক গঢ়ি তুলি জীয়াই থকাৰ সংগ্ৰাম কৰি আছে। তেওঁ নতুনকৈ ঠন ধৰি উঠিব লৈছে তেওঁৰ আপোন মানুহখিনিৰ সহযোগত। আপোন মানুহ মানে যিখিনি মানুহে বিপদৰ সময়ত তেওঁক থিয় হ'বলৈ শিকালে, সেই মানুহখিনিৰ তত্ত্বাৱধানত তেওঁ জীয়াই থকাৰ সপোন আকৌ দেখিছে। চব কিমান সংগ্ৰাম, কিমান কষ্ট, কিমান ধুমুহা জীৱনত, তথাপিও জীয়াই থকাৰ সপোন বাচিছে, শালত ফুল বাচিছে, আৰু নতুন নতুন তৰুণীসকলৰ মনৰ ইচ্ছাবোৰ পূৰণ কৰাৰ কাৰণে তেওঁ আগ্ৰহ প্ৰকাশ কৰিছে। নতুন নতুন শিপিনীৰ পৰা নতুন নতুন কাপোৰ বৈ নতুন 3000ৰ ছোৱালীসকলৰ লগত তেওঁ এটা মনৰ সম্পৰ্ক গঢ়ি তুলিছে। নহ'লে ঘৰত থাকিলে মানুহজনী বলিয়া হোৱাটো খাটাং, আৰু যেতিয়া এগৰাকী মানুহৰ জীৱনলৈ দুখ আহে আঘাত কৰা মানুহৰ সংখ্যাও সিমানে থাকে। কিন্তু সেই অনুপাতে পৃথিৱীত আজিও সেই মানুহ আছে যি মানুহে বিপদৰ সময়তো হাত নেৰে, বিপদৰ সময়তো কান্ধত আলফুলে হাতখন থৈ ক'ব পাৰে যে মই আছোঁ, তুমি থিয় হৈ থাকা। আৰু তেনে কিছু আপোন মানুহৰ কাৰণে মানুহগৰাকী ধুমুহাৰ মাজতো থিয় হৈ আছে। ধুমুহাৰ মাজতো তেওঁ কাম কৰিবলৈ লৈছে, ধুমুহাৰ মাজতো জীৱনটোক জীপাল কৰি ৰখাৰ বাবে প্ৰয়াস কৰিছে। চেলুট জনাইছোঁ তেখেতক, আৰু সেইকাৰণে কাহিনীটো মই আপোনালোকক ক'লোঁ। মই তেখেতক এদিন মই ভিডিঅ'ত তেখেতৰ লগত কথাখিনি পাতিম বুলি ভাবিছোঁ, কিন্তু কেতিয়াবা আকৌ মোৰ বেয়াও লাগে যে যিখিনি মানুহে তেওঁৰ জীৱন কথাখিনি জনা নাই, নজনাকৈ থাককচোন মই তেনেকৈয়ে ভাবোঁ। চব মানুহে জানিলে কিজানি তেওঁ আকৌ মানে নতুনকৈ বন্ধুত্ব স্থাপন হোৱা মানুহখিনি যদি তেওঁ ফুটো কৰিবলৈ লয় বেয়া লাগিব। তাকে থাকক, যিখিনি মানুহে জনা নাই তেনেকৈ থাকক, নজনা মানুহখিনিয়ে তেওঁ খুব এতিয়াও ধুনীয়া মানুহজনী, এতিয়াও খুব মৰম লগাকৈ কথা কয় তেওঁ, গতিকে তেওঁৰ কথা আৰু তেওঁৰ সৈতে আচাৰ ব্যৱহাৰত মুগ্ধ হোৱা মানুহখিনিৰ সৈতে তেওঁ এটা নতুনকৈ সম্পৰ্ক স্থাপন কৰি জীৱনটোক আগবঢ়াই নিয়াৰ প্ৰয়াস কৰিছে। জীৱন এনেকুৱাই, কোনেও নাজানে জীৱন প্ৰবাহত, জীৱন সময়ে আপোনাক কোনটো স্তৰলৈ লৈ যায়, কি দি থৈ যায়, কি লৈ যায়। সেইকাৰণে বিপদত পৰা মানুহক কেতিয়াও ঠাট্টা কৰিব নাপায়, বিপদত পৰা মানুহক আঘাত কৰিব নাপায়। আপুনি সহায় কৰিব নোৱাৰে নাই, কিন্তু অন্যায় কৰিব নাপায়। আৰু যদি বিপদত পৰা মানুহক আপুনি ঠাট্টা কৰে, কিবা প্ৰকাৰে শাৰীৰিকভাৱে হওক মানসিকভাৱে হওক আঘাত দিয়ে, তেতিয়াহ'লে সেই আঘাতৰ যিটো প্ৰতিক্ৰিয়া সেইটো কিন্তু আপোনাৰ জীৱনতো ঘটে। এইটো কিন্তু এটা আচৰিত কথা। সেইকাৰণে মানে আমাৰ পূৰ্বপুৰুষসকলে কৈ থৈ গৈছে যে কাকো তুমি সহায় কৰিব নোৱাৰা নকৰিবা, কিন্তু কাকো অন্যায় নকৰিবা। কাকো তুমি ভাল পাব নোৱাৰা নাপাবা, কিন্তু বেয়া পাই কাৰো অন্যায় নকৰিবা। এইবিলাক কথা আমাক পূৰ্বপুৰুষে সোঁৱৰাই থৈ গৈছে,
এনে নহয়, এই কথাবিলাকৰো অৰ্থ আছে, এই কথাবিলাকৰো গুৰুত্ব আছে আমাৰ জীৱনত। গতিকে এগৰাকী মহিলাই ইমান ধুমুহাৰ পাছতো যদি জীয়াই থকাৰ কাৰণে আগবাঢ়ি যাব পাৰিছে, আমি কিয় যাব নোৱাৰোঁ? আমি কিয় অকণ অকণ দুখতে জীৱনটোক নমাই নিওঁ তললৈ? আমি কিয় আমাৰ দুখবোৰে আটাইতকৈ দুখ বুলি বিবেচনা কৰোঁ? আহক নতুনকৈ জীয়াই থকাৰ সপোন দেখোঁ, কাম কৰোঁ, মানুহৰ সৈতে আত্মীয়তা কৰোঁ, কাৰো অন্যায় নকৰোঁ। নমস্কাৰ, কুশলে থাকিব।